एवरीवन वेलकम बैक टू माय यूट्यूब चैनल जामुगुरी सेलिब्रेशन चैनल टिले पुनर अपना लोगों स्वागत जानसो आशा करो अपना लोगों भल और जिने जिने भिडिओ चाई तरह किसुमान लैसे वैक्सीन है मैं आज वैक्सीन लब गई जामुगुरी एक्चुअली मैं बुक करिसिलो और आज मोर डेट आसिले वैक्सीन ललो इयाते दिले लेफ्ट हेंडत बहुत पेन होलप अलपके पेन धरी और तार पे मैं आसो दुकान एक्चुअली भैक्सिन ललो लैपे हाफ एन आवर बहिल तार पास दुकान आलो तो पापा या पापा बहि इनके मोबाइल चाई और मैं जास्ट बहिशोह तो मैं अपना कारण अलग शूट कर भैक्सिन आम सेंटर तो और केनेकदर प्रसेस है ये सकोख तो अपना भिडिओ चाय थक मैं इते अलग सलबके देखा चेस्ा करो अपना चाय मैं पुनः लग पाई इतना पालोहि जो आम टीकरण केन्द्र आज कोविडर ताते मैं जामगुरी हाटत अवस्थित बापूजी भवन सोमा देखिल दूटा लाइन आज एक्चुअली जो बुक करूपन लब लगे एट जेन्सर लाइन एट लेडिजर लाइन लेडिजर लाइन I've got an itch I can't scratch, I'm missing a piece that completes a whole part of me, an open wound scar to see. Everybody come here, gather round, welcome to the freak show, the best in town. What the hell's... तो मैं वेटिंग आसिलो, ऑलरेडी मु होय गल आरो वार पासा 30 मिनिट आमा बहि बोले दिया होसि ओलो बिखाले आरो इमानो नहाय एतिया बहि आसो आधा घंटा कारणे আমাক ভেকচিন দিয়া হৈছিলে সেইটো ষ্টেজত এফালে জেন্টছ এফালে লেডিজ গাটো একো বেয়া লগা নাই কিন্তু সেই আৰু এতিয়া আমি যাবলৈ ওলালোঁ তো চাই থাকক ভিডিঅ'টো হেল্ল' গাইজ আহি পালোহি মই ঘৰ তেতিয়া ভিডিঅ' কৰিবলৈ নহ'ল আৰু আহোঁতে একচুৱেলি অলপ অলপ পেইন হৈ আছে হাতটো লাঞ্চ কৰিলোঁ কিন্তু লাঞ্চ কৰাৰ পাছত এতিয়া বাচন চাচন ধুওঁ এনেই তো আজি একেবাৰে কৰিব পৰা নাই যিহেতু একদম বহুত বিষ তো সেইবাবে ভাবিলোঁ নাই এতিয়া বাহিৰত অলপ কাপোৰ মেলি থোৱা আছিলে তো কাপোৰকেইটাকে লৈ আহোঁ বলক কাপোৰখিনি আনি আছো ভিতৰলে আৰু আৰু এটা কথা একচুৱেলি আমাৰ নতুন চি এম হ'ল অলপ দিনৰ আগতেতো এনিটাইম টিভিকে চাই থাকোঁ কোন হ'ব চি এম কোন হ'ব মুখ্যমন্ত্ৰী একদম ডাঙৰ এটা কুৱেশ্যন মাৰ্ক কিন্তু এতিয়া হৈ গ'ল অন্ত পৰিলে এতিয়া আমাৰ চি এম হৈ গ'ল হিমন্ত বিশ্ব শৰ্মা ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আশা কৰোঁ আমাৰ যিবোৰ প্ৰব্লেমছ আছে সেইখিনি যাতে সকলোখিনি মানে ফুলফিল হয় আৰু অসমৰ নাম যাতে গোটেই ইণ্ডিয়া বা গোটেই ৱৰ্ল্ডতে নামটো আগবাঢ়ি যায় তাৰে কামনা কৰিছোঁ আৰু মোৰ এই চেনেলটোৰ জৰিয়তে তেখেতক আমাৰ ফালৰ পৰা বহুত বহুত অভিনন্দন জনাইছোঁ আৰু লগতে যিবোৰ আমাৰ সমস্যা আছে বানপানীকে ধৰি বা নাৰীৰ সুৰক্ষাকে ধৰি সকলোখিনি যাতে তেওঁ সমাধান কৰে এইখিনি গুৰুত্ব প্ৰদান কৰে আৰু বিশেষ এটাই প্ৰব্লেম হৈছে যে আমাৰ নিবনুৱা সমস্যাটোৱে বহুত বেছি গা কৰি উঠিছে আৰু নিবনুৱা সমস্যাটো মেইন প্ৰব্লেম হিচাপে মই ধৰোঁ আৰু ক'ভিডৰ পাছতে একচুৱেলি যেতিয়ালৈকে নিবনুৱা সমস্যাটো সমাধান নহয় তেতিয়ালৈকে আমাৰ অৰ্থনীতিত বহুতে পিছপৰি থাকিব আৰু লগতে বহুতো তেনেকুৱা লোক আছে যিসকলৰ ঘৰত এতিয়ালৈকে এটা চৰকাৰী চাকৰি নাই আৰু মই বিচাৰোঁ যে মানে মই অসমৰে যিহেতু অসমত বাস কৰোঁ আৰু তাৰ হিচাপে মই বিচাৰোঁ যাতে প্ৰত্যেক ঘৰতে এটা এটা চৰকাৰী চাকৰিয়াল দিব লাগে যেনেকেই নহওক মেৰিট বেচিছত দিয়ক যোগ্যতা অনুসৰি দিয়ক যেনেকেই দিয়ক বা এক্সাম পাতি দিয়ক কিন্তু এটা এটা হিচাপত মানে পদ গভৰ্ণমেণ্ট জবৰ কাৰণে জব থাকিব চৰি গভৰ্ণমেণ্ট জব থাকিব লাগে তো এইখিনিয়ে মই আশা কৰোঁ হয়তো মোৰ লগত সকলোৱে আৰু কোনে কোনে এইখিনি আশা কৰিছে কাইণ্ডলি কমেণ্ট ছেকশ্যনত নিশ্চয় জনাব তো চাই থাকক ভিডিঅ'টো কৰি গৈ আপোনালোকে জাষ্ট আহি পালোঁ আৰু আহি পালোঁ পাই পেলাই ফ্ৰেছ হ'লোঁ হাত চাত ধুলোঁ একদম ধুনীয়াকৈ আৰু তাৰপিছতে এতিয়া মই আপোনালোকক দেখুৱাওঁ যে কি কি আনিলোঁ তো বেকগ্ৰাউণ্ড কৰি দেখুৱাই আছোঁ তো চাই থাকিব ভিডিঅ'টো এইটো চেৱৈ হয় কিন্তু এইটো মানে হেৰি কৰি থোৱা ৰোষ্টেড হয় আৰু এইটো চিম্পল এইটো পাপৰ এইটো হৈছে কফি নেচকফি মই খুবেই ভাল পাওঁ স্পাইচি বিস্কিট আৰু এইটো হৈছে জুচ মোৰ জুচ আনিছিলোঁ অলপ দিন আগতে ডালিমৰ এইটো শেষ হৈ গ'ল তো এইটো বিস্কিট আনিলোঁ অইল
আহাহা, এটো স্পেশাল, এটো বহুত ভাল লাগে খাই মোৰ। পনীৰ, পনীৰ আনি থৈছোঁ দুটা বটল ষ্টকত, ইফালে আমুল তাজা মাৰ, ইফালে চাৰ্ক, ইফালে ভুজিয়া, ইফালে মেগী। চাৰ্কৰ মেগীৰ প্ৰিয় বাৰু কমেণ্টত জনাবলৈ নাপাহৰিব। হেল্ল' গাইজ, মই আহি পালোহি মাৰ্কেট কৰি, অলপমান বস্তু কিনিবলগীয়া আছিলে, সেইটো কাৰণে গৈছিলোঁ আপোনালোকক দেখুৱালোঁ। তো আজি নেক্সট ডে হয়, কালি মই ভেকচিন লৈছিলোঁ, কালি আৰু শ্বুট নকৰিলোঁ। একচুৱেলি মই ভাবিলোঁ যে কালি যদি শ্বুট কৰি দিওঁ আপোনালোকক যদি কিবা ছাইড এফেক্ট থাকে বা ৰিয়েকশ্যন থাকে জনাব নোৱাৰিম, সেইটো কাৰণে। তো মানুহৰ মনত বহুত কুৱেশ্যন আহে ন, যিসকলে লোৱা নাই যে ভেকচিনটো লোৱাৰ পাছত ছাইড এফেক্ট হ'ব নেকি বা কিবা এনেকুৱা প্ৰব্লেমছ হয় নেকি। তো মই মোৰ এক্সপিৰিয়েঞ্চৰ পৰা কৈছোঁ, তেনেকুৱা বিশেষ একো মোৰ প্ৰব্লেম হোৱা নাই। মোৰ খালি হাতটো বহুতে বিষ হৈছিলে, পেইন, বহুতে পেইন, আৰু লগতে ৰাতি মোৰ অকণমান শ্লাইট জ্বৰ হোৱা যেন অনুভৱ কৰিছিলোঁ, কিন্তু মই টেবলেট খোৱা নাই। আজিও বিষ আছে দেই, অলপ অলপ গাটো মানে অকণ গৰম গৰম লাগি আছে। তো বহুতে কয় নহয় যে মানে গাটো গৰম হ'লে বা ছাইড এফেক্টছখিনি হ'লে ইমিউনিটিৰ লগত ৰিলেটেড থাকে এইবোৰ। মই বিশেষ একো নাজানো, ডক্টৰে ক'ব পাৰিব একচুৱেলি। কিন্তু মই আপোনালোকক এইটোৱেই জনাম যে ভয় নকৰিব, 18-45 ৰেজৰ ভিতৰত ভেকচিন দি থকা হৈছে, আপোনালোকে লওক আৰু পূৰা টাইম টু টাইম চাই থাকিব কোৱিন.gov.inত, আৰু লগতে আৰোগ্য এপ যদি আছে আৰোগ্য সেইটো তাতে চাই থাকিব। তাতে আপোনালোকৰ চেণ্টাৰবোৰ দি থাকে শ্বিডিউলবোৰ, তাতে আপোনালোকে বুক কৰিব লাগিব, তাৰপিছতহে আপুনি ভেকচিন ল'ব যাব পাৰিব। এইখিনি কাৰণে অলপ টাইম লাগিব যিহেতু পপুলেশ্যন বহুত আছে, যেতিয়া তেখেতসকলে চেণ্টাৰবোৰ দি দিয়ে একদম ছাডেনলি হৈয়ে যায় মানে বুক। এইখিনিয়ে কথা আছিলে মোৰ, ভয় নকৰিব, সকলোৱে আগবাঢ়ি যাওক, যিহেতু সকলোৱে কৰোণাক মানে গ' কৰোণা কৰিব লাগিব সেইটো কাৰণে। তো আৰু এটা কথা মই ইয়াতে আপোনালোকক কৈ দিওঁ, মোৰ এগৰাকী এটা চেনেল মই চাইছিলোঁ নতুনকৈ ইউটিউবত, সেউজীয়াৰ মাজত মই সুজাতা, তেখেতৰ চেনেলটোত ৰেচিপি শ্বেয়াৰ কৰিছে বহুত ভাল ভাল। তো আপোনালোকে যদি বিচাৰে তাতে চাব পাৰিব, মই ডেছক্ৰিপশ্যন বক্সত ইয়াৰ লিংকটো দি দিম। তো কেনেকুৱা পালে আজিৰে ভিডিঅ'টো চাই, যদি ভাল পালে কাইণ্ডি লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, আৰু লগতে যদি আপুনি মোৰ চেনেলত নতুন কাইণ্ডি ছাবস্ক্রাইব কৰিব, বেল আইকন প্ৰেছ কৰিব আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনৰ বাবে। পুনৰ লগ পাইছোঁ আন এটি ভিডিঅ'ৰ সৈতে, আজিলৈ বাই বাই।